চাইছে দুপৰ সংবাদ পৰিবহন নিগমৰ বন্ধ হৈ থকা বাছ আস্থান আৰু পৰি না থাকে ৰাজ্য ভিন্ন প্ৰান্তত বন্ধ হৈ থকা পৰিবহন নিগমৰ বাছ আস্থান সমূহ পুনৰ উজ্জীৱিত কৰা হ'ব পৰিবহন বিভাগৰ দায়িত্ব লৈ কলিয়াবৰত এই মন্তব্য কৰিছে মন্ত্রী কিশোৰ মহন্তই ইতিমধ্যে বন্ধ হৈ থকা এএছটিসি বাছ আস্থানৰ জৰী আৰম্ভ হৈছে আৰু সম্ভাৱনীয়তা থকা এএছটিসি আস্থান সমূহ পুনৰ উজ্জীৱিত কৰি বাছ চলাচলৰ ব্যৱস্থা কৰিব পৰিবহন বিভাগে কলিয়াবৰত দীৰ্ঘদিনে বন্ধ হৈ থকা কিলিঘাট কলিয়াবৰ তিনিআলি আৰু কুঠৰী তিনিটা বাছ আস্থান মেৰামতি কৰি পুনৰ উজ্জীৱিত কৰা হ'ব বুলি মন্তব্য কৰিছে মন্ত্রী গৰাকীয়ে গমৰ গুটেই আস্থান সমূহৰ আমি এটা সার্ভে কৰিছো কোট কিমান মাটি আছে কোনটো কি কামৰ কাৰণে উপযুক্ত হ'ব আৰু তাৰ পিছতে আমি মাননীয় মুখ্যমন্ত্রী ডাঙৰিয়া পৰামৰ্শমতে সিদ্ধান্ত লম যে আমি এই আস্থান সমূহ কেনেকে পুনৰজীৱিত কৰিব পাৰো আৰু একো একোটা কেনেকে ব্যৱহাৰ কেন্দ্ৰলৈ তাক ৰূপান্তৰিত কৰিব কলিয়াবৰত তিনিটা জাগাত আছে কলিয়াবৰ তিনিআলি জখলাবন্ধা আৰু খিলঘাট গতিকে ইয়াত কোনটো কেনে ধৰণে ব্যৱহাৰ হয় সেইখিনি আমি অধ্যয়ন কৰিছোঁ সেইমতে কাম কৰিম পঞ্চম দিনাও ঢকুৱাখানা থানাত উপস্থিত হল সুনীল গগৈৰ পত্নী পুষ্পা গগৈ আৰু পুত্ৰ সৌৰভ গগৈ নিৰুদ্দিষ্ট সুনীল গগৈৰ সন্ধানত পৰিয়ালৰ লোকক মাৰাথানজোৰা চলাই আছে যদিও কোনো ক্লু উলিয়াবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে সুনীলৰ পত্নী পুত্ৰ ভতিজাকৰ লগতে অন্য এগৰাকী মহিলাকো আৰক্ষীয়ে কৰিছে সোধা পোছা ৰাজমিস্ত্ৰী জাহাংগীৰৰ সৈতে সম্পৰ্ক থকা মহিলাগৰাকীক গোপন স্থানত ৰাখি জেৰা চলাইছে আৰক্ষীয়ে পূৰ্বে চাৰিদিনেই দিনজোৰা জেৰাৰ অন্তত স্বাস্থ্য পৰীক্ষা কৰি ঘৰলৈ যাবলৈ দিছিল সুনীল গগৈৰ পত্নী পুত্ৰক ইফালে তদন্তৰ নামত আৰক্ষীয়ে হাৰাশাস্তি কৰাৰ অভিযোগ সুনীলৰ পৰিয়ালৰ আৰু সঞ্জীৱ লাহনে জনাব সেইটো খবৰ সঞ্জীৱ আজি পঞ্চমটো দিনত ভৰি থৈছে আজিও সুনীল গগৈৰ পত্নী পুষ্পাক আৰু পুষ্পা গগৈ আৰু পুত্ৰ সৌৰভ গগৈক জেৰা চলোৱা হৈছে আপোনাৰ পৰা জানিব বিচাৰিছো আজিৰ দিনটোত নতুন তথ্য কিবা উদ্ঘাটন কৰিছে নেকি আৰক্ষীয়ে ৰশ্মিতা চাওক যে খবৰটো হল আজিৰ দিনটোতো সুনীল গগৈ পুত্ৰ সৌৰভ গগৈ আৰু তেখেতৰ পৰিবাৰ পুষ্পা গগৈক পুৱাই থানালৈ মাতি পঠিয়াইছে আৰু 10 বজাত আহি তেওঁলোক উপস্থিত হৈছে আৰু যোৱা 5টা দিনৰ দৰে আজিও তেওঁলোকক থানাৰ ভিতৰত বহুৱাই থৈছে আৰু বিশেষ সোধা পোছা একো নকৰে বুলি আমাৰ লগত সুনীল গগৈ পৰিয়ালে জানিবলৈ দিছে মাত্ৰ সাধাৰণ কিছুমান কথা সুধি উৰে দিনটো ৰাতিলৈকে তেওঁলোকক থানাত বহুৱাই থয় আৰু তেওঁলোকক যাবলৈ দিয়ে আৰু আচলতে এটা কথা যে আৰক্ষীয়ে এটা কথা এখন ছবি সকলোকে দেখুৱাবলৈ যত্ন কৰিছে যে সুনীল গগৈয়ে জাহাংগীৰক হত্যা কৰি ক'ৰবাত আত্মগোপন কৰি আছে আৰু বিচাৰ খোচাৰ আৰক্ষীয়ে কৰি আছে আৰু সুনীল গগৈয়ে সম্ভেদ পৰিয়ালে জানে ঠিক তেনেকুৱা এখন ছবি কিন্তু আৰক্ষীয়ে দেখুৱাবলৈ যত্ন কৰি তেওঁলোকে কেৱল এটা দিশতে তদন্ত চলাই আছে কিন্তু বাহিৰত বিভিন্ন ধৰণৰ চৰ্চা চলি আছে সুনীল গগৈ পৰিয়ালে দাবী কৰি আছে যে তৃতীয় শক্তি জড়িত থাকিব পাৰে বা আন কোনোবাই দুইজনকে হত্যা কৰিব পাৰে জাহাংগীৰ আৰু সুনীল গগৈক এই দিশটোৰ প্ৰতি কিন্তু এতিয়ালৈকে আৰক্ষীয়ে কোনো ধৰণৰ তদন্ত আগবঢ়োৱা নাই আমাৰ দৃষ্টিত পৰা নাই আৰু ডাঙৰ কথা এনেকৈ যদি একেখন নাটককে এতিয়া নাটক বুলিয়ে ক'ব লাগিব যিহেতু 5টা দিন ধৰি 19 তাৰিখৰ পৰা আজিৰ দিনটোলৈকে আহিছে গৈছে আৰু মুণ্ড মৃতদেহৰ যি মুণ্ড ছিন্নমুণ্ড বিচৰাৰ নামত পুখুৰী সিঁচিছে তাতোতকৈ লখিমপুৰ আৰক্ষীয়ে একো কৰিব পৰা নাই একো গুপ্ত বাহিৰ কৰিব পৰা নাই এগৰাকী মহিলাৰ কথা আহিছিল য'ত থানাত অন্য স্থানত তেওঁ গোপনে জেৰা চলাই আছিল জাহাংগীৰৰ সৈতে সম্পৰ্ক থকাৰ কথা এটা উঠিছিল সেই সংক্ৰান্তত কিবা জানিব পৰা গৈছে নেকি কিবা তথ্য পোৱা গৈছে নেকি যে কোন মহিলা আছিল বা কি সম্পৰ্ক তেনেধৰণৰ হয় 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 ৰশ্মিতা সেই মহিলাগৰাকীৰ বিষয়ে আমি সবিশেষ গম পালো আমাৰ হাতত খবৰ আছে কিন্তু মহিলাগৰাকীৰ নাম আমি প্ৰকাশ কৰিব নোৱাৰো কাৰণ প্ৰসংগক্ৰমেহে সেই মহিলাগৰাকীক বুটিকুৰ অঞ্চলৰ এগৰাকী মহিলা আৰু মহিলাগৰাকীৰ স্বামীয়ে জাহাংগীৰৰ লগত যোগালী হিচাপে কাম কৰিছিলে আৰু তেওঁলোকৰ মাজতো এটা সম্পৰ্ক আছিলে সেই পৰিয়ালটোৰ লগত বা মহিলাগৰাকীৰ লগত আৰু সেই 30 তাৰিখৰ দিনা 30 মে'ৰ দিনা জাহাংগীৰে আচলতে সুনীল গগৈৰ লগত গৈ গন্ধিয়া তিনিআলিত নামিছিলে নে নাই আৰু সেই স্থানত নামি কৰ্মস্থলীলৈ গৈছিলে নে নাই সেই কথাখিনি ৰিজাল্ট চাবৰ কাৰণে কম্পেয়াৰ কৰি চাবৰ কাৰণে আচলতে মহিলাগৰাকীক খোজ পোছ কৰিছে আৰু আমাৰ হাতত থকা খবৰ অনুসৰি যে যেনেদৰে কৈছিলে যে সুনীল গগৈ পৰিয়ালে কৈছিলে যে 29 তাৰিখে তেওঁলোকৰ ঘৰত থাকি 30 তাৰিখে দুইজন ধেমাজিলৈ ওলাই গৈছিলে আৰু 8 বাটতে অৰ্থাৎ গন্ধিয়া তিনিআলিত সুনীল গগৈক নমাই থৈ সুনীল ক্ষমা কৰিব জাহাংগীৰক নমাই থৈ সুনীল গগৈ ধেমাজিলৈ গৈছিলে সেই কথাখিনি একেবাৰে সঁচা আৰক্ষীৰ পিছে পিছে আমিও গৈ ওচৰ পাজৰ অঞ্চলৰ মানুহক সোধা পোছা কৰিছো আৰু তেওঁলোকে এটা কথা কৈছে সেইদিনা জাহাংগীৰে পিঠিত এটা বেগ লৈ গৈছিলে আৰু গন্ধিয়া তিনিআলিৰ পৰা প্ৰায়
আধা কিলোমিটাৰ এক কিলোমিটাৰ দূৰত থকা কৰ্মস্থললৈ খোজকাঢ়ি গৈছিলে, আগবাটতে এখন দোকানৰ পৰা এটা চিগাৰেট খাইছিলে, ঠিক সিমানখিনিলৈকে আমাৰ হাতত তথ্য আছে। অৰ্থাৎ যেনেদৰে সুনীল গগৈ পৰিয়ালে কৈ আছে যে 30 তাৰিখৰ দিনা তেওঁলোক দুয়োটা ওলাই গৈছিলে, সেই কথাটো একেবাৰে সঁচা। আৰু সেই মহিলাগৰাকীক এইটো কাৰণে টানি অনা হৈছে সোধপোছৰ কাৰণে যে সুনীল গগৈ পৰিয়ালে যিখিনি কথা কৈ আছে আৰক্ষীয়ে আচলতে মানি ল'ব পৰা নাই। আৰক্ষীয়ে সেই কথাখিনি আত্মপক্ষ সমৰ্থনত বা তেওঁলোকে বাচিবৰ কাৰণে কৈ আছে বুলি এটা কথা নিশ্চিত হৈ আছে। গতিকে কম্পেয়াৰ কৰি চাবৰ কাৰণে মহিলাগৰাকীক সোধপোছ কৰিছে। কিন্তু 30 তাৰিখৰ পৰা যে জাহাংগীৰ নাই, সেইটো 30 তাৰিখে জাহাংগীৰ ওলাইছিলে, মানুহে দেখিছিলে, তেতিয়াৰ পৰা যুৱপুত্ৰ নাই, ভায়েক জেহেৰুলৰ লগত নাই। জেহেৰুললৈ ফোন কৰাৰ পিছত জেহেৰুলক কৈছিলে যে মোৰ কাৰণে চিন্তা কৰিব নালাগে, মই যতে আছো তেতিয়া আছো। সেই কথাখিনি একেবাৰে সঁচা। আৰু আৰক্ষীয়ে কিন্তু মই পুনৰ কৈছো যে এটা কথা, এটা বদ্ধমূল ধাৰণা লৈ লৈছে লখিমপুৰ আৰক্ষীয়ে যে জাহাংগীৰক সুনীল গগৈয়ে হত্যা কৰিছে। হয় হয়, আচলতে দেখিবলৈ পোৱা গৈছে সঞ্জীৱ যে সমগ্ৰ ঘটনা যিহেতু এতিয়া আচলতে এই পৰিয়ালটো আৰক্ষীয়ে সন্দেহৰ চকুৰে চাইছে, উপৰ্যুপৰি জেৰা চলাই থকা হৈছে। কিন্তু গন্ধিয়া তিনিআলিলৈ যেতিয়া জাহাংগীৰ ওলাই গ'ল আৰু একজনৰ পৰা যিগৰাকী কথা কৈ থকা হৈছে যে তেওঁ নিজেই এতিয়া আত্মগোপন কৰি আছে সুনীল গগৈ, গতিকে সম্ভৱ হ'ব জানো সুনীল গগৈয়ে সেই জাহাংগীৰক তাৰ সেই স্থানৰ পৰা আনি এনেধৰণৰ হত্যা কৰিব? এগৰাকী ব্যক্তিৰ বাবে সেয়া সম্ভৱ হ'বনে আৰু জ্বলাই দিব মৃতদে? সেই কথা কেনেকে চাওক, যথেষ্ট আমি আৰম্ভণিৰ পৰা পাতে পাতে দৰ্শকসকলক জনাবলৈ যত্ন কৰিছো, জাহাংগীৰ আৰু সুনীল, জাহাংগীৰ হুছেইন আৰু সুনীল গগৈ আছিলে এটা মুদ্ৰাৰ এফিডেভিটৰ নিচিনা। কাৰণ দীৰ্ঘদিন ধৰি প্ৰায় 5 বছৰ ধৰি ধেমাজিৰ পৰা লখিমপুৰলৈকে কামৰ সহযোগী আছিল জাহাংগীৰ। যদিও বা জাহাংগীৰ এজন শ্ৰমিক, কিন্তু সুনীল গগৈৰ কাৰণে এজন পুৰণি শ্ৰমিক, এজন বিশ্বস্ত মানুহ। সুনীল গগৈৰ প্ৰতিটো কথাই জাহাংগীৰে গম পায়। আৰু জাহাংগীৰৰ পৰিয়ালৰ লগতো সুনীল গগৈ, ক্ষমা কৰিব, সুনীল গগৈ পৰিয়ালৰ লগতো জাহাংগীৰ হুছেইন আৰু জাহাংগীৰৰ ভায়েক যি জেহেৰুল হুছেইন দুয়োজনৰ এটা সু সম্পৰ্ক আছে। এই কথাখিনি ইতিমধ্যে আমি সাক্ষাৎকাৰ গ্ৰহণ কৰি দৰ্শকসকলক শুনাইছো। তাৰপিছতো বিচাৰ কৰি চাবলগীয়া কথা, আপুনি কোৱাৰ দৰে যে সুনীল গগৈ এজন বিশ্বস্ত মানুহক কেৱল যি বীমাৰ ধন 41 লাখ টকা বীমাৰ ধন লাভ কৰিবৰ কাৰণে বা অনাদায় হৈ থকা ধন 5 লাখ টকা ধন দিয়াৰ পৰা ৰেহাই পাবৰ কাৰণে এজন মানুহে এজন মানুহক, এজন বিশ্বস্ত মানুহক কেনেকে হত্যা কৰিব পাৰে জানো? সঞ্জীৱ, ধন্যবাদ জনাইছো আপোনালৈ। আৰু আজি পঞ্চমটো দিনাও ঢকুৱাখানা থানা ইতিমধ্যে উপস্থিত হৈছে গৈ পুষ্পা গগৈ আৰু সৌৰভ গগৈ, যিহেতু তেওঁলোকক আজিও জেৰা চলোৱা হ'ব আৰু তদন্তৰ নামত বা তেওঁলোকক সোধা পোছাৰ নামত মাত্ৰ 4-5টা কুৱেশ্যন বা প্ৰশ্ন, একেখিনি প্ৰশ্নই সুধি গোটেই দিনটো বহুৱাই ৰাখি থৈ দিয়ে। নিশা পৰ্যন্ত তেওঁলোকক তাত বহুৱাই ৰাখি এটা মানসিক বা এনেধৰণৰ কিছু নিৰ্যাতন চলাই থকাৰ অভিযোগ উত্থাপন কৰিছে সৌৰভ গগৈ আৰু তেওঁৰ মাতৃয়ে। অৰুণাচল প্ৰদেশত ডাৱৰ বিস্ফোৰণৰ ফলত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। অৰুণাচলৰ কেইবা ঠাইতো ডাৱৰ বিস্ফোৰণৰ ফলত কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে। পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে উটুৱাই নিছে বাট পথ, বিশ্বৰ ক্ষতি সাধন কৰিছে কেইবা ঠাইতো। ডাৱৰ বিস্ফোৰণৰ ফলত নামি অহা পানীৰ ঢলত ধ্বংসপ্ৰাপ্ত হৈছে কেইবাটাও বাসগৃহ, বহুকেইখন বাহনো পানীৰ ঢলে উটুৱাই নিছে, ৰাজপথত জমা হৈছে একঁকাল পৰ্যন্ত পানী, পানীৰ ঢলে বুৰাই পেলাইছে বহুকেইখন ঠাই, এক প্ৰকাৰৰ যাতায়াত ব্যাহত হৈ পৰিছে অৰুণাচলৰ ৰাজধানী চহৰ ইটানগৰত। নাহৰগুণতো একে পৰিৱেশ দেখিবলৈ পোৱা গৈছে। ডাৱৰ বিস্ফোৰণে ৰাজ্যখনৰ ৰাজধানী চহৰখনত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে। অৰ্ধশতাধিক যান বাহন বাঢ়নী পানী ডুব গৈছে। পাহাৰৰ পৰা নামি অহা ধাৰাষাৰ বৰষুণৰ বা পানীৰ ঢলে ব্যাহত কৰিছে ইটানগৰৰ স্বাভাৱিক জনজীৱন। এতিয়াও বান পৰিস্থিতি উন্নত হোৱা নাই ইটানগৰত। অৰুণাচল প্ৰশাসনে সতৰ্কবাণী জাৰি কৰাৰ লগতে স্পৰ্শকাতৰ অঞ্চলসমূহত যাতায়াত বন্ধ কৰি দিছে সম্ভাৱ্য দুৰ্ঘটনাৰ প্ৰতি লক্ষ্য ৰাখি। এতিয়াও পানীৰ ঢলে প্লাৱিত কৰি আছে ইটানগৰ আৰু নাহৰলগুণ বহু ঠাই। ফোনত আছে নিপজ্যোতি কলিতা। নিপজ্যোতি, শেহতীয়া বান পৰিস্থিতি জনাওক। হয় ৰশ্মিতা, জনাব বিচাৰিম যে বৰ্তমানেও ইটানগৰৰ যি পৰিস্থিতি আছে, ইটানগৰ নাহৰলগুণকে ধৰি যি ৰাজ্যখনৰ যি কেপিটেল আছে, কেপিটেলত বৰ্তমানেও যি পৰিস্থিতি আছে বান পৰিস্থিতি এতিয়াও শাম কটা নাই, কিয়নো বৰষুণ ৰাতিপুৱাৰ পৰা 10:00 বজাৰ পৰা বৰষুণ আৰম্ভ হৈছিলে। ইতিমধ্যে যদি আমি IMDৰ কথা কওঁ, IMDয়ে যোৱা 17 তাৰিখত ইতিমধ্যে ৰেড এলাৰ্ট জাৰি কৰিছিলে যি পাপুমপাৰে ডিষ্ট্ৰিক্টৰ কাৰণে বা ৰাজ্যখনৰ যি ৰাজধানী আছে ৰাজধানীৰ কাৰণে। কিন্তু যি সতৰ্কবাণী জাৰি কৰিছিলে 19 তাৰিখৰ পৰা 21 তাৰিখলৈকে আছিলে। যিহেতু 21 তাৰিখলৈকে সতৰ্কবাণী আছিলে, যি ৰাইজ আছে ৰাইজসকলে তেওঁলোকে সতৰ্কবাণীৰ মতে কাম কৰিছিলে। কিন্তু আজি যদি দেখা যায়, আজি 23 তাৰিখত কোনো ধৰণৰ সতৰ্কবাণী নাছিলে ইয়াতে, নথকাৰ ফলত যিহেতু দেওবাৰ পৰিয়ালসহ লোকসকল ওলাই আহে ইয়াত, অলপ
যি ব্যস্ততাপূর্ণ যে জীবন জীবনের পর কিছু সকাহ কাটবলে বা হাম কাটবলে অল্প ওলাই আহে ধেমালি ধুমুলা করবলে ওলাই অহার সময়তে যে আজি বরষুণ আছে দশমান বজার পর বরষুণ আরম্ভ হয়েছিল আর যে ডাওয়ার বিস্ফোরণের যে ঘটনা আছে ভয়ঙ্কর ঘটনা আজি যদি অরুণাচল প্রদেশের ভাবে চা হয় তেতিয়াহলে ভয়ঙ্কর ঘটনা এই ঘটনা তো সংঘটিত হয়েছিল 11:30 বজাত আর ডাওয়ার বিস্ফোরণ হওয়ার লগেলগে পাহাড়ের পর ঢলে ঢলে পানি নামি আইছে নামি আহি যে গাড়ি পার্কিং করে থাকা আসলে রাস্তা সময় আমি দেখাইছো ইতিমধ্যে দৃশ্য যে NH415 ন্যাশনাল হাইওয়ে যে গাড়ি পার্কিং করে থাকা আসলে গাড়ি সমূহ উঠাই লো গেছে যে দামি দামি বাহন স্কর্পিও ফর্চুনারকে ধরে দামি দামি বাহন সমূহ উঠাই লো গেছে বরষুণের পানিয়ে আমি দেখাইছো ইতিমধ্যে পাহাড়ের পর ঢলে ঢলে পানি নামি আছে উঠাই লো গেছে ইতিমধ্যে ইটানগরের ভালেখিনি ঠাইত যে গভর্নমেন্ট কোয়াটার আছে কোয়াটার সমূহ থাকিব নোৱাৰা একটা পরিস্থিতির সৃষ্টি হয়েছে আর একই যদি আমি চাও নাহরলগন তো ইতিমধ্যে সামগ্রিক ভাবে ক্ষতি করেছে আর বর্তমানে পরিস্থিতির হাম কটা নাই ধন্যবাদ জানাইছো আপোনালোকৰ। এনেধৰণে বাট পথৰ দুৰৱস্থা ডাৱৰ বিস্ফোৰণৰ ফলত যথেষ্ট ক্ষতি সাধন হৈছে কেবা ঠাইতো আৰু দীঘলি কোৱা গৈছে যে বহু গাড়ী এনেদৰে উঠুৱাই লৈ গৈছে পাৰ্কিঙত থকা গাড়ীও আজি যিহেতু দেওবাৰ আছিল গতিকে হঠাতে অহা এই যি ডাৱৰ বিস্ফোৰণ কোনো আচলতে ভবা নাছিল কৃত্ৰিম বানত এতিয়া জুৰুলা হৈছে অৰুণাচলৰ কেইবাটাও অঞ্চল বহুকেইখন বাহন পানীৰ ঢলে উটুৱাই নিছে ৰাজপথত এককাল পৰ্যন্ত পানী হোৱা বুলি জানিব পৰা গৈছে এক প্ৰকাৰ এতিয়া যাতায়াত ব্যৱস্থাও ব্যাহত হৈ পৰিছে ইটানগৰত নাহৰগুণতো একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে। Python still no hoy oh sor suburia sokole logaise strong mane python still hey to python still no hoy oh sor suburia sokole logaise strong mane python still নির্বাচনী যুঁজত নমার পথ প্রশস্ত হওয়া দেখা গৈছে। এই ঘোষণা AISCC সভাপতি মল্লিকার্জুন খড়গের সংসদত পূর্ণ হব গান্ধী পরিয়াল রাহুল সোনিয়ার পিছত প্রিয়ঙ্কাও সংসদলৈ যাবলৈ সাজু হৈছে। বিগত লোকসভা নির্বাচনত ওয়াইনর সমষ্টির পর বিজয়ী হয়েছিল রাহুল গান্ধী কিন্তু একই সময়তে তেওঁ রায়বেরেলি সমষ্টির পরও নির্বাচিত হয় লোকসভালৈ পরিণতিত এটা সমষ্টি এতিয়া এৰি দিব লাগিব রাহুল গান্ধীয়ে রায়বেরেলি নিজৰ লগত ৰাখি ওয়াইনৰ সমষ্টি এৰি দিবলৈ সাজু হৈছে রাহুল গান্ধী খালি কোৱা ওয়াইনৰ সমষ্টিক এইবাৰ কংগ্ৰেছে প্ৰাৰ্থিত্ব দিব রাহুল গান্ধীৰ ভগ্নী প্ৰিয়ংকা গান্ধী কংগ্ৰেছ দলৰ এই সিদ্ধান্তক আদৰণি জনাইছে প্ৰিয়ংকা গান্ধীৰ স্বামী ৰবাৰ্ট ভাদ্ৰাই ভাদ্ৰাই কয় যে কংগ্ৰেছ দলৰ প্ৰতিগৰাকী সদস্যই গান্ধী পৰিয়ালৰ সৈতে তেওঁলোক সংযুক্ত হৈ থকাটো বিচাৰে প্ৰিয়ংকাই জনতাৰ কণ্ঠ হৈ জনতাৰ সমস্যাবোৰ সংসদত উত্থাপন কৰিব বুলি আশাবাদী ৰবাৰ্ট ভাদ্ৰা মই বহুত খুশ হওঁ কি প্ৰিয়ংকা ৱায়নাড় সে চুনাও লড়েংগে মেহনত কৰেংগে ৱাহাঁ ভি অৰ মই উম্মীদ কৰতা হওঁ কি ৱাহাঁ কি জনতা উনকো দেশৰ বান পৰিস্থিতি পৰ্যবেক্ষণৰ বাবে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে উচ্চস্তৰীয় বৈঠকত ভাগ লৈছে নৰ্থ ব্লকত অনুষ্ঠিত হৈছে এইখন উচ্চস্তৰীয় বৈঠক দেশৰ ভিন্ন প্ৰান্তৰ লগতে অসমতো শেহতীয়াকৈ বানে সংহাৰী ৰূপ ধাৰণ কৰিছিল এতিয়া বিপদ সীমাৰ ওপৰেৰে বৈ আছে কপিলী আৰু কুশিয়াৰা ৰাজ্যৰ বানৰ ক্ষতিগ্ৰস্ত হৈছে 12খন জিলাৰ হাজাৰৰো অধিক গাঁৱৰ 3.5 লাখৰো অধিক লোক চৰকাৰে বান ক্ষতিগ্ৰস্তৰ বাবে ভিন্ন স্থানত 120টা আশ্ৰয় শিবিৰ পাতিছে মেহকুমাহনত পৰিণত হৈছে মুখ্যমন্ত্ৰীয়ে গঠন কৰি দিয়া টাস্কফৰ্চ অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে পাচলি বজাৰৰ বৰ্ধিত দাম ৰোধ কৰাৰ উদ্দেশ্যে জিলাই জিলাই টাস্কফৰ্চ গঠন কৰাৰ কথা কৈছিল মুখ্যমন্ত্ৰীয়ে কিন্তু আজিলৈ এই টাস্কফৰ্চ গঠন হ'ল নে নাই সেয়া এতিয়াও স্পষ্ট হোৱা নাই আজিলৈকে সাংবাদিকে বজাৰ বিচাৰি পোৱা নাই টাস্কফৰ্চক আনকি দোকানে দোকানেও দেখিবলৈ পোৱা নগ'ল টাস্কফৰ্চ যাৰ ফলত অসাধু ব্যৱসায়ীয়ে নিজৰ ইচ্ছামতে বঢ়াইছে সামগ্ৰীৰ দাম বজাৰলৈ গৈ ত্ৰাহি মধুসূদন কৰিলে সৰ্বসাধাৰণ ৰাইজে গুৱাহাটীৰ বজাৰত শতকৰ তলত নাই পাচলি আনকি চাউল
দাইলকে ধৰি নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ অত্যাধিক মূল্য বৃদ্ধিত সৰ্বহাৰা হৈছে সাধাৰণ জনতা এই ক্ষেত্ৰত কাণসাৰ নাই চৰকাৰ প্ৰশাসন কিম্বা বিভাগীয় কৰ্তৃপক্ষৰ ইয়াৰ উপৰিও নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ আকাশলংঘী মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণক ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে ভাত কেৰেলা 100 টকাৰ পৰা 110 টকা কিলো পৰ্যন্ত হৈছে তিতা কেৰেলাৰ দাম হৈছে 80ৰ পৰা 90 টকা কিলো বিলাহী প্ৰতি কিলো দাম হৈছে 80ৰ পৰা 100 টকা গাজৰ 100 টকা প্ৰতি কিলো দাম ধাৰ্য কৰা হৈছে বিট 160ৰ পৰা 170 টকা জিকা 70 টকাৰ পৰা 90 টকা পৰ্যন্ত দাম বৃদ্ধি পাইছে জলকীয়াৰ দাম হৈছে প্ৰতি কেজি 100 টকা ৰঙালাও 100 টকা এনেধৰণৰ প্ৰতিটো সামগ্ৰীৰ দাম শতকৰ ঘৰলৈ গতি কৰিছে আলু 30ৰ পৰা 40 টকা হৈছেগৈ পিঁয়াজ 40ৰ পৰা 45 টকা এনেধৰণৰ এতিয়া প্ৰতিটো প্ৰান্ততেই দাম বৃদ্ধি পাইছে টাস্কফৰ্চ গঠন কৰা হৈছিল কিন্তু কোনো ধৰণৰ অস্তিত্ব বিচাৰি পোৱা নাই বজাৰত এতিয়া এই টাস্কফৰ্চৰ ষ্টিক লেভেলত টাস্কফৰ্চ এখনো মই বনাব দিছোঁ যাতে আমি মনিটৰ কৰি থাকিব পাৰোঁ যে মূল চৰ্চ য'ত আছে তাতকৈ আমাৰ ইয়াত বেছি দাম লৈছে নেকি সেই ব্যৱস্থাটো এতিয়া আমি আৰম্ভ কৰিম ডিগবৈ 1 নম্বৰ বৰবিলৰ ৰাষ্ট্ৰীয় ঘাইপথত গৰু গাড়ীৰ পৰা ধন সংগ্ৰহ কৰাৰ অভিযোগত এজন ডিগবৈ আৰক্ষীক আটক কৰা হৈছে স্থানীয় লোক আৰু দল সংগঠনে চুকাফা চিটিয়া নামৰ লোকজনক জোৱানজনক কৰায়ত্ত কৰিছে আৰক্ষীৰ জোৱানজনক কৰায়ত্ত কৰাৰ সময়ছোৱাত ৰাজপথত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় জোৱানজনে পোচাকৰ পৰা নিমপেড আঁতৰাই গৰুৰ গাড়ীৰ পৰা ধন সংগ্ৰহৰ অভিযোগ উত্থাপিত হৈছে 38 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত গৰু গাড়ীৰ পৰা ধন সংগ্ৰহ কৰি থকা প্ৰত্যক্ষ কৰি বাইকসহ জোৱানজনক আৱদ্ধ কৰিলে ৰাইজে পিছত ঘটনাস্থলী ডিগবৈ আৰক্ষী উপস্থিত হৈ অভিযুক্ত আৰক্ষী জোৱানজনক পুলিচজন আহিলে পুলিচজনে নেম প্লেট খুলি লৈছে দেই 1 নম্বৰ কথা নেম প্লেট খুলি লৈ পিনি পইচাটো গাড়ীখন ৰখাইছে তাক জাৰ্চি গাড়ী নিছে জাৰ্চি গাড়ী তেখেতক আমি যেতিয়া সুধিলোঁ পইচা 400 টকা লৈছে 400 টকা 200 টকা এখন আৰু 100 টকা দুখন কি এখেতে মানে অ' চিয়ে মানে পাৰ্মিশ্যন দিছে বুলি কৈছে যে আকৌ ডিউটি আছে বুলি অ' চি ছাৰে যে পাৰ্মিশ্যন দিছে নেকি এখেতক যে গৰু গাড়ী ৰখাবলৈ পইচা লৈছে পইচা ল'বলৈ পইচা ল'বলৈতো অথৰিটি দিয়া নাই তেখেতে কৈছে ডিউটি আছে তেখেতক যেতিয়া ৰখাইছোঁ তেওঁ পলাব লৈছে পলাবলৈ কৈছে তেতিয়া কৈছে মই ডিউটি আছে নেম প্লেট আছে নেম প্লেট নাই অচিচাক খবৰ দিছোঁ অচিচা কি ব্যৱস্থা লয় নাজানো গৰু গাড়ীখন এই পুটি আছে খালি এই ববিলত এইডোখৰ বুলি কয় ববিলৰ ওচৰতে মই যোনডোখৰ আছোঁ ওচৰতে এইডোখৰ তেখেতে অকলে আছে অকলে ডিউটি দিছে মানে অচিচা কি কি ভাবি দিছে নাজানো তেখেতৰ যোনটো নামৰ নেম প্লেটটো নাই তেখেতে পইচাটো লৈ পিনি চিধা পলাবিছে আমি ৰখাইছোঁ তেতিয়া পইচা লওঁতে কিন্তু হাতে লওঁতে গেটটো দখকে দেখিছে চৰকাৰী মেৰপাছত এতিয়া ধ্বংসৰ গৰাহলৈ কোটি টকাৰ সম্পত্তি পুনৰ পৰিত্যক্ত হোৱাৰ দিশে ৰূপসী বিমানবন্দৰ ধুমুৰুকে ধৰি পশ্চিম অসমৰ ৰাইজৰ দীৰ্ঘদিনীয়া সপোন বাস্তৱিত কৰি 39 বছৰীয়া অপেক্ষাৰ পিছত পুনৰ যাত্ৰীবাহী বিমান পৰিষেৱা আৰম্ভ হোৱা ৰূপসী বিমানবন্দৰত বিগত 200টা দিনে চলাচল কৰা নাই কোনো বিমান ইফালে এলায়েন্স এয়াৰে যোৱা 22 জুনৰ পৰা ৰূপসী কলকাতাৰ মাজত বিমান চলাচল কৰিব বুলি আনুষ্ঠানিকভাৱে প্ৰচাৰ কৰিছিল কিন্তু শনিবাৰে 22 জুনত টিকট কাটি বিমান পৰিষেৱা নোপোৱাৰ ফলত জাঙুৰ খাই উঠিছে একাংশ যাত্ৰীয়ে এলায়েন্স এয়াৰ সংস্থাটোৰ গ্ৰাউণ্ড ষ্টাফ বৰ্তমানলৈ আহি নোপোৱাত বিমান চলাচলৰ সম্ভাৱনা নাই বুলি সদৰি কৰে এয়াৰপৰ্ট কৰ্তৃপক্ষই তেনে ক্ষেত্ৰত এলায়েন্স এয়াৰৰ গ্ৰাউণ্ড ষ্টাফ কেতিয়ালৈ আহিব সেই বিষয়টো কোনো তথ্য নাই এয়াৰপৰ্ট কৰ্তৃপক্ষৰ হাতত কিন্তু ইমান দিনৰ পৰা বিমান সেৱা বন্ধ হৈ পৰাৰ পিছতো ৰাজ্য চৰকাৰৰ লগতে BTC কৰ্তৃপক্ষৰ নিৰাপত্তাই চিন্তিত কৰি তুলিছে স্থানীয় লোকক এয়াৰপৰ্ট এইটো ঐতিহাসিক এয়াৰপৰ্ট এইটো এয়াৰপৰ্ট আছিল আৰু আমাৰ গভৰ্ণমেণ্টৰ ইনিচিয়েটিভত উড়ান স্কিমৰ আণ্ডাৰত বহুত টকা খৰচা কৰি অলমষ্ট মোৰ দেন 100 কৰোৰ খৰচা কৰি এয়াৰপৰ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ বনালে তাৰপিছত ফ্লাইবিক ধুনীয়াভাৱে অপাৰেট কৰি আছিল তো আকৌ ইহঁতে টেণ্ডাৰ মাৰি এলায়েন্স এয়াৰ বুলি এটা এয়াৰলাইনছে টেণ্ডাৰ মাৰি লৈছে ইহঁতে ইণ্টাৰনেটৰ টিকেটো দিছে মই কেইবাবাৰো ইহঁতৰ ৱেবছাইটত গৈছোঁ ভাবোঁ যে টিকেট বুক কৰিম 7 দিন আগতে টিকেট অপশ্যন আছিল 19 তাৰিখে মানে উইকলি এটা ফ্লাইট কলিকতাৰ কাৰণে দিছে তো আল্টিমেটলি আজি মোৰ যাব লগা আছিল আজি মোৰ কলিকতা যাব লগা আছিল ট্ৰিটমেণ্টৰ কাৰণে কিন্তু আজিও দুখৰ বিষয় যে আজি অপেনিং হোৱাৰ কথা আছিল আজিও নহ'ল তো এয়াৰলাইন্স অথৰিটিত এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়াতে টেণ্ডাৰ দিছে টেণ্ডাৰ কল কৰিছে ইহঁতে টেণ্ডাৰ পাইছে এতিয়া এয়াৰলাইন্সে এনেকুৱা মিছলিডিং কৰিব নালাগে The
গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰ সহকাৰী জেলাৰক বদলি কৰা হ'ল। দিলীপ চক্ৰৱৰ্তীক শাস্তিমূলক বদলি কৰিলে গৃহ বিভাগে। দিলীপ চক্ৰৱৰ্তীক নগাঁও কাৰাগাৰলৈ কৰা হ'ল বদলি। দিলীপৰ বিৰুদ্ধে কাৰাবন্দী কুখ্যাত কয়দীক মোবাইল ফোন যোগান ধৰাৰ অভিযোগ আছে। নিউজ এইটিনত ফাদিল হৈছিল গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ অৰাজকতা। দীৰ্ঘ বছৰ ধৰি গুৱাহাটীৰ কাৰাগাৰতে ৰাজত্ব চলাই আহিছিল দিলীপ চক্ৰৱৰ্তীয়ে, য'ত নিউজ এইটিনত সম্প্ৰচাৰ হৈছিল কেন্দ্ৰীয় কাৰাগাৰৰ এই অৰাজকতাৰ ছবি। ধনৰ বিনিময়ত ভি আই পি আতিথ্য দিছিল কয়দীক। ড্ৰাগছ মাফিয়া হাতৰ পৰা ওলাইছিল তিনিটাকৈ মোবাইল। জেলত ড্ৰাগছ সুৰাৰ অবাধ যোগান ধৰিছিল। বৃহৎ টকাৰ লেনদেন চলিছিল। চৰণীয়া পথাৰত পৰিণত হৈছিল কেন্দ্ৰীয় কাৰাগাৰৰ বন্ধ কোঠৰী। খুদ জেল কৰ্তৃপক্ষৰ জেল অধীক্ষকৰ কৃপাতেই এই অনিয়মবোৰ সংঘটিত হৈ আহিছিল। ধনৰ বিনিময়ত কয়দীক যোগান ধৰিছিল সামগ্ৰী। টকা দিলে সকলো পাইছিল জেলৰ কয়দীয়ে। 25 টকীয়া এপেকেট ৰজনীগন্ধাৰ দাম জেলৰ ভিতৰত 300 টকা, এপেকেট 20 টকীয়া চিখৰৰ দাম 250 টকা পৰ্যন্ত। এপেকেট চিগাৰেটৰ মূল্য হৈছে কাৰাগাৰৰ ভিতৰত 800 টকা। জেলৰ দোকানত এটা সৰু বিলাতী সুৰাৰ বটলৰ দাম হ'ল 600 টকা। এনেধৰণে নিষিদ্ধ এটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰৰ মূল্য হৈছে 3-4 হাজাৰ টকা। এইসমূহ সকলো সুলভ আছিল জেলৰ ভিতৰত। অপৰাধীৰ পৰা টকা লৈছিল। টকা কালেকশ্যনৰ আঁৰত আছিল আন এগৰাকী আৰক্ষী আনিছুৰ ৰহমান। আৰু নিউজ এইটিনত এই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰ হৈছিল আৰু তাৰপিছতেই বন্ধ হৈছিল ভি আই পি ৰাজ জেলৰ ভিতৰত। 3,00,000 টকা কয়দীক দি ভি আই পি আতিথ্য প্ৰদান কৰা হৈছিল। নিউজ এইটিনৰ এই বাতৰিৰ পিছতেই চলিছিল তদন্ত। তাৰপিছতেই এই আতিথ্য বা এই ভি আই পি ৰাজ বন্ধ হৈছিল আৰু যি তদন্ত চলিছিল সেই তদন্তৰ পিছতে বৰ্তমান সহকাৰী জেইলৰ এইগৰাকী দিলীপ চক্ৰৱৰ্তীক দোষী সাব্যস্ত কৰা হৈছে আৰু তেওঁক শাস্তিমূলক বদলি কৰা হৈছে। গোৱালপাৰাত খহনীয়াই লৈছে কালৰূপ। পশ্চিম গোৱালপাৰাৰ খুটামাৰী গাঁওবাসী বিগত বছৰৰ পৰা খহনীয়াৰ কবলত পৰিছে। গাঁওখনৰ শতাধিক বাসগৃহ জাহ গৈছে নদীৰ বুকুত। ইফালে খহনীয়াগ্ৰস্ত ৰাইজে চৰকাৰ প্ৰশাসনক বাৰম্বাৰ খহনীয়া সমস্যা সমাধানৰ বাবে কাকুতি মিনতি কৰাৰ পিছতো কোনো সুফল পোৱা নাই। পিছে খুমতাৰী অঞ্চলত খুটমাৰী অঞ্চলত খহনীয়াৰ বুজ ল'বলৈ উপস্থিত হয় পূব গোৱালপাৰা সমষ্টিৰ বিধায়ক এ কে ৰশিদ আলম। বিধায়কগৰাকীয়ে নাৱেৰে খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰে জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তাক লগত লৈ। অঞ্চলটো পৰিদৰ্শন কৰি অতি শীঘ্ৰে খহনীয়াৰ সমস্যা সমাধান কৰা হ'ব বুলি আশ্বাস দিয়ে বিধায়কগৰাকীয়ে। আমাৰ যিটো পঞ্চৰত্ব ব্ৰিজ আছে যিটো নৰনাৰায়ণ সেতু, লগত ফ'ৰ লেনৰ কাৰণে যিটো আৰু এটা এই ব্ৰিজ নিৰ্মাণ হৈ আছে, আজি সেইটোৰ কাম যেতিয়া আৰম্ভ হৈছে তেতিয়া নদীৰ যিটো কাৰেণ্টটো সিফালে খুন্দাখাই ডাইৰেক্ট মাৰি আছে ইফালে। গতিকে যেনেকুৱা হওক সেই ফ'ৰ লেনৰ কাৰণে যিখন ব্ৰিজ বনাই আছে সেইটোৱে হ'ল মেইন কাৰণ ইৰিগেশ্যনৰ। আপাতত তৎক্ষণিক হিচাপত কিবা পাৰ্কো পাইন দি অন্ততঃ সেই কাৰেণ্টটো ডাইভাৰ্ট কৰি যাতে ইৰিগেশ্যনটো নহয় তাৰ কাৰণে ব্যৱস্থা কৰিবলৈ দিলোঁ। এতিয়া তেওঁ মই ডিচিকো জনাইছোঁ, আগতে তেওঁ বিভাগক ওপৰত লিখিব, অধ্যতন কৰ্তৃপক্ষক লিখিব, ময়ো মোৰ ফালৰ পৰা যিখিনি পাৰোঁ মন্ত্ৰী হওক চৰকাৰ হওক মই প্ৰেচাৰ কৰিম যাতে এইটো পাৰ্মানেণ্ট ব্যৱস্থা কৰা হয়। টি20 বিশ্বকাপত আন এক অঘটন। আফগানিস্তানৰ হাতত পৰাস্ত হ'ল অষ্ট্ৰেলিয়া। আফগানিস্তানৰ হাতত 21 ৰাণত পৰাস্ত হ'ল কেংগাৰু বাহিনী। প্ৰথমে বেটিং কৰি আফগানিস্তানে কৰিছিল 147 ৰাণ, 127 ৰাণত অল আউট কেংগাৰু বাহিনীৰ। ছুপাৰ 8ত আফগানিস্তানৰ হাতত পৰাস্ত হ'ল অষ্ট্ৰেলিয়া। টি20 বিশ্বকাপত আফগানিস্তানৰ হাতত পৰাস্ত হ'ল অষ্ট্ৰেলিয়া। আফগানিস্তানৰ হাতত 21 ৰাণত পৰাস্ত হ'ল কেংগাৰু বাহিনী। প্ৰথমে বেটিং কৰি আফগানিস্তানে সংগ্ৰহ কৰিছিল 147 ৰাণ, 127 ৰাণত অল আউট কেংগাৰু বাহিনীৰ। ছুপাৰ 8ত আফগানিস্তানৰ হাতত পৰাস্ত হ'ল অষ্ট্ৰেলিয়া। সোণৰ পদকৰ সপোনেৰে পেৰিছ অলিম্পিকলৈ সাজু হৈছে অসম কন্যা লাভলীনা বৰগোহাঁই। 6 জুলাইৰ পৰা 11 আগষ্টলৈ পেৰিছত অনুষ্ঠিত হ'ব পৃথিৱীৰ সৰ্ববৃহৎ ক্ৰীড়া সমাৰোহ, য'ত এইবাৰ অসমৰ হৈ অংশ ল'ব কেৱল বক্সাৰ লাভলীনা বৰগোহাঁয়ে। দুপৰ সংবাদৰ পৰা বিদায় লোৱাৰ পূৰ্বে আগবঢ়াই গৈছো এই প্ৰতিবেদন। ছাব্বিছ জুলাইৰ পৰা 11 আগষ্টলৈ ফ্ৰান্সৰ ৰাজধানী চহৰ পেৰিছত চলিব অলিম্পিক গেমছ। এইবাৰৰ অলিম্পিক গেমছলৈ অসমৰ কেৱল লাভলীনা বৰগোহাঁয়েহে যোগ্যতা অৰ্জন কৰিছে। বিগত টকিঅ' অলিম্পিক গেমছৰ পদক বিজয়ী লাভলীনাই পেৰিছৰ অলিম্পিকৰ প্ৰস্তুতিৰ বাবে যাব জাৰ্মানীলৈ। লাভলীনাক লৈ আশাবাদী ভাৰতীয় বক্সিং। লাভলীনাক লৈ আমি অত্যন্ত আশাবাদী, কাৰণ এতিয়া লাভলীনা ভাল ফৰ্মত আছে, ভাল প্ৰেক্টিছ কৰি আছে, তাই কোচিঙত আছে।
পেরিসত লাভলিনার খেল আছে 27 জুলাই। তার পূর্বে লাভলিনায় অলিম্পিক গেমসর প্রস্তুতি চলাব জার্মানীত। চেক গণরাজ্যর বক্সিং গ্রাপ্রি 2024ত রূপর পদক লাভ করে লাভলিনা বরগোহাইয়ে। জার্মানীলৈ যোৱাৰ পূৰ্বে অলিম্পিক গেমছৰ আশা সম্পৰ্কত লাভলিনাই কি কয় শুনক। অলিম্পিক সে পহলে ইয়ে টুর্নামেন্ট বহুত ইম্পৰ্টেণ্ট থা মেৰে লিয়ে প্ৰিপাৰেশ্যন কে লিয়ে আৰু বহুত আচ্ছা পাৰ্টনাৰ থা আৰু হামাৰা টীম ভি বহুত আচ্ছা থা বহুত সাপোর্টিভ থা আৰু ইয়ে মেৰে অলিম্পিক কে লিয়ে বহুত ফাইদেমন হ'গে। মে বক্সিং ফেডাৰেশ্যন অফ ইণ্ডিয়া টপছ আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়া কা থেংক ইউ। ভারতবর্ষৰ তারকা বক্সাৰ গৰাকীয়ে অলিম্পিক গেমছত 75 কেজি শাখাত অংশ লব। অসম বক্সিং সন্থাই লাভলিনাক শুভেচ্ছা জনাবলৈ ৰাজ্যত এক গণস্বাক্ষৰ অভিযান চলাব। গুৱাহাটীৰ পৰা বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।